হাই ফ্ৰেণ্ডছ আজি আমি দশম শ্ৰেণীৰ অনুশীলনী তিনি দশমিক তিনিৰ এক নং প্ৰশ্ন প্ৰচাৰ প্ৰশ্ন কি আছে প্ৰতিষ্ঠাপন পদ্ধতিৰে সমাধান কৰা ইয়াৰ আগৰ ভিডিঅ'ত আমি তিনিলৈকে কৰিছোঁ আজি আমি চাৰিৰ পৰা কৰিম কি আছে জিৰ' পইণ্ট টু এক্স প্লাছ জিৰ' পইণ্ট থ্ৰী ৱাই ইকুৱেল ওৱান পইণ্ট থ্ৰী আমি কি কৰিব লাগিব ইয়াত যিহেতু দুটা সমীকৰণ দি আছে আমি লিখিম ছলিউচন সমীকৰণ দুটা হল সমীকৰণ দুটা হল কি কি আছে সমীকৰণ এক নম্বৰত আছে জিৰ' পইণ্ট টু এক্স প্লাছ জিৰ' পইণ্ট থ্ৰী ৱাই ইকুৱেল ওৱান পইণ্ট থ্ৰী এতিয়া আমি কি কৰিব লাগিব ইয়াত চোৱা দশমিক আছে ইয়াত দশমিক থাকিলে আমাৰ কৰিবলৈ অসুবিধা হ'ব গতিকে আমি কি কৰিম এই দশমিকটো আমি উঠাব লাগিব কেনেকৈ উঠাম ইয়াত চোৱা দশমিকৰ পিছত এটা অংক আছে ইয়াতো দশমিকৰ পিছত এটা অংক আছে ইয়াতো দশমিকৰ পিছত এটা অংক আছে গতিকে আমি কি কৰিব পাৰোঁ আমি দৰে পূৰণ কৰিলে কি হ'ব দশমিকটো কেঞ্চেল হৈ যাব তিনিওটাৰে কি হ'ব দশমিক কেঞ্চেল হৈ যাব গতিকে আমি দৰে পূৰণ কৰিম আমি দ পূৰণ কৰি দেখুৱাব নালাগে আমি চিধাই কি লিখিব পাৰোঁ ইয়াৰ জিৰ' পইণ্ট টু এক্সৰ ঠাইত আমি লিখিব পাৰোঁ টু এক্স বুলি প্লাছ ইয়াত হ'ব থ্ৰী ৱাই আৰু ইয়াত হ'ব থাৰ্টিন আমি ইয়াক দিলোঁ এক নম্বৰ এতিয়া দ্বিতীয় সমীকৰণ কি আছে জিৰ' পইণ্ট জিৰ' পইণ্ট ফ'ৰ এক্স প্লাছ জিৰ' পইণ্ট ফাইভ ৱাই ইকুৱেল টু পইণ্ট থ্ৰী ইয়াকো যদি আমি দৰে পূৰণ কৰোঁ তেতিয়া কি হ'ব ইয়াতো আমি কিয় দৰে পূৰণ কৰিম দশমিকৰ পিছত এটা অংক আছে তিনিওটাত গতিকে আমি দৰে পূৰণ কৰিম কিমান হ'ব ফ'ৰ এক্স প্লাছ ফাইভ ৱাই ইকুৱেল টুৱেণ্টি থ্ৰী এতিয়া আমি কি কৰিব লাগিব এই সমীকৰণৰ পৰা আমি এক্স অথবা ৱাইৰ মান উলিয়াব লাগিব এক্স অথবা ৱাইৰ মান আমি কেনেকৈ উলিয়াম আমি যদি ইয়াত ফ'ৰ এক্স লিখোঁ তেতিয়া কি হ'ব ফাইভ ৱাই সমান চিহ্নৰ সিফালে যাব টুৱেণ্টি থ্ৰী মাইনাছ ফাইভ ৱাই হ'ল এতিয়া এক্স ইকুৱেল কি হ'ব চাৰিৰে ইয়াত পূৰণ হৈ আছে ইফালে গ'লে কি হ'ব চাৰিৰে হৰণ হ'ব টুৱেণ্টি থ্ৰী মাইনাছ ফাইভ ৱাই বাই ফ'ৰ হ'ল ইয়াক আমি দিলোঁ তিনি নম্বৰ এতিয়া এক্সৰ মান আমি পালোঁ এক্সৰ মান আমি কি কৰিব লাগিব যিহেতু এইটো দুই নং সমীকৰণৰ পৰা আমি এক্সৰ মান উলিয়াইছোঁ গতিকে এই মানটো আমি এক নং সমীকৰণত পাতিব লাগিব যদি এক নং সমীকৰণত পাতোঁ তেতিয়া কি হ'ব এক্স ইকুৱেল টুৱেণ্টি থ্ৰী মাইনাছ ফাইভ ৱাই বাই ফ'ৰ এক নং সমীকৰণত পাতি এক নং সমীকৰণত পাতি পাওঁ কি হ'ব এতিয়া একনা সমীকৰণ কি আছে টু এক্স প্লাছ থ্ৰী ৱাই ইকুৱেল থাৰ্টিন আমি কি কৰিম টু এক্সৰ ঠাইত টু লিখিম আৰু এক্সৰ ঠাইত আমি লিখিম টুৱেণ্টি থ্ৰী মাইনাছ ফাইভ ৱাই টুৱেণ্টি থ্ৰী মাইনাছ ফাইভ ৱাই বাই কিমান আছে ফ'ৰ আমি লিখিলোঁ টু এক্স এতিয়া আছে প্লাছ থ্ৰী ৱাই প্লাছ থ্ৰী ৱাই ইকুৱেল থাৰ্টিন এতিয়া ইয়াক আমি পূৰণ কৰিব লাগিব আমি দুইৰে চাৰিক যদি হৰণ কৰোঁ কি হ'ব তলত দুই হ'ল এতিয়া আমি লিখিম তলত দুই আছে দুই লিখিলোঁ টুৱেণ্টি থ্ৰী মাইনাছ ফাইভ ৱাই টুৱেণ্টি থ্ৰী মাইনাছ ফাইভ ৱাই ইয়াত আছে প্লাছ থ্ৰী ৱাই এই প্লাছ থ্ৰী ৱাই যদি আমি ইয়াত ওপৰত লিখিব বিচাৰোঁ তেতিয়া কি কৰিব লাগিব এই তলত থকা ৰাখি কি আছে দুই আছে দুইৰ লগত থ্ৰী ৱাই পূৰণ কৰি আমি ওপৰত লিখিব লাগিব আমি কি কৰিম টু আৰু থ্ৰী ৱাই পূৰণ কৰিম ছিক্স ৱাই লিখিলোঁ ইয়াত হ'ল থাৰ্টিন এতিয়া ইকুৱেল ইয়াত দুই হৰণ হৈ আছে যদি আমি সমান স্নেক সিফাল লৈ যাওঁ কি হ'ব পূৰণ হ'ব ইয়াত কি হ'ব চোৱা টুৱেণ্টি থ্ৰী আছে টুৱেণ্টি থ্ৰী লিখিলোঁ মাইনাছ ফাইভ ৱাই প্লাছ ছিক্স ৱাই কিমান হ'ব ৱাই হ'ব প্লাছ ৱাই হ'ব

আমি ৱাইৰ মান পালোঁ ৱাইৰ মান কিয় পালোঁ থ্ৰী এতিয়া আমি কি কৰিম ৱাই ইকুৱেল থ্ৰী আমি যিকোনো সমীকৰণত পাতিব পাৰোঁ যদি আমি এক নং সমীকৰণত পাতো তেতিয়া কি হ'ব এক নং সমীকৰণত পাতি পাওঁ কি হ'ব চোৱা এক নং সমীকৰণ হৈছে টু এক্স প্লাছ থ্ৰী ৱাই ইকুৱেল থাৰ্টিন আমি টু এক্সৰ ঠাইত টু এক্স লিখিলো প্লাছ থ্ৰী ৱাই ৱাইৰ ঠাইত আমি লিখিম কিমান থ্ৰী লিখিম ইকুৱেল থাৰ্টিন এতিয়া কি হ'ব টু এক্স ইকুৱেল তিনি তিনিগুণ ন হয় ন আমি সমান চিনৰ সিফালে লৈ গ'লে কি হ'ব মাইনাছ হ'ব ইয়াত কি হ'ল টু এক্স ইকুৱেল থাৰ্টিন মাইনাছ নাইন হ'লে ফ'ৰ হ'ল এতিয়া কে এক্সৰ মান কিমান হ'ব ইয়াত দুইৰে ফ'ৰণ হৈ আছে ইয়াত আমি হৰণ কৰিম ইকুৱেল টু হ'ল দুইৰে চাৰি দুই পাৰ গ'ল গতিকে আমি এক্স আৰু ৱাইৰ মান পালোঁ কিমান পালোঁ এতিয়া কেৰ্ণয় সমাধান নিৰ্ণয় সমাধান সমাধান কি পালোঁ এক্স ইকুৱেল টু আৰু ৱাই ইকুৱেল কিমান পালোঁ থ্ৰী পালোঁ আশা কৰিছোঁ তোমালোকে বুজি পাইছা পঞ্চম প্ৰশ্নটো হৈছে ৰুট টু এক্স প্লাছ ৰুট থ্ৰী ৱাই ইকুৱেল জিৰ' আৰু ৰুট থ্ৰী এক্স মাইনাছ ৰুট এইট ৱাই ইকুৱেল জিৰ' এতিয়া আমি কি কৰিম ইয়াক আমি এক নম্বৰ দিলোঁ ইয়াক আমি দিলোঁ দুই নং এতিয়া আমি কি কৰিব লাগিব যদি এই সমীকৰণ চাওঁ দ্বিতীয়টো ৰুট থ্ৰী এক্স মাইনাছ ৰুট এইট ৱাই ইকুৱেল জিৰ' আছে আমি কি কৰিব লাগিব মাইনাছ ৰুট ৱাইক আমি ৰুট এইট ৱাইক আমি খমান চিহ্নৰ সিফাল লৈ যাম কি হ'ব ইকুৱেল ৰুট থ্ৰী এক্স ইয়াত থাকিব আৰু খমান চিনৰ সিফাল থাকিব ৰুট এইট ৱাই ইয়াত যিহেতু মাইনাছ আছে এইফালে গ'লে কি হ'ল প্লাছ হ'ল এতিয়া আমি উলিয়াব লাগিব এক্সৰ মান এক্স ইকুৱেল কি হ'ব ৰুট থ্ৰী ইয়াত পূৰণ হৈ আছে গতিকে ৰুট থ্ৰী ইয়াত আহি কি হ'ব হৰণ হ'ব ৱাই ইয়াক আমি দিলোঁ তিনি নম্বৰ আমি এক্সৰ মান পালোঁ এক্সৰ মান কোনটো সমীকৰণৰ পৰা পাইছোঁ দ্বিতীয় সমীকৰণৰ পৰা গতিকে আমি এক্সৰ মান এতিয়া এক নং সমীকৰণত পাতিব লাগিব এক্স ইকুৱেল ৰুট এইট ৱাই বাই ৰুট থ্ৰী এক নং সমীকৰণত সমীকৰণত পাতি পাওঁ পাতি পাওঁ কি পাওঁ এতিয়া এক নং সমীকৰণ আছে ৰুট টু এক্স প্লাছ ৰুট থ্ৰী ৱাই ইকুৱেল জিৰ' আমি এই সমীকৰণটো লিখিম ৰুট টু ইয়াৰ পিছত আমি এক্স লিখিব লাগিব এক্সৰ ঠাইত আমি লিখিম এই বানটো কি হয় ৰুট এইট ৱাই বাই ৰুট থ্ৰী ইয়াৰ পিছত আছে প্লাছ ৰুট থ্ৰী ৰুট থ্ৰী ৱাই ইকুৱেল জিৰ' এতিয়া ইয়াক আমি পূৰণ কৰিব লাগিব আমি পূৰণ কৰিম ৰুট টু আৰু ৰুট এইট পূৰণ হ'লে কিমান হ'ব ৰুট ছিক্সটিন আৰু ইয়াৰ লগত আছে ৱাই তলত কি আছে ৰুট থ্ৰী প্লাছ ৰুট থ্ৰী ৱাই ইকুৱেল জিৰ' এতিয়া এই দুটা মানত ইয়াতো ৱাই আছে ইয়াতো ৱাই আছে আমি কি কৰিব পাৰোঁ ৱাই কমন ল'ব পাৰোঁ যদি ৱাই কমন লওঁ তেতিয়া কি হ'ব ৱাই আমি লিখিলোঁ ইয়াত হ'ব ৰুট ছিক্সটিন বাই ৰুট থ্ৰী ইয়াত যিহেতু প্লাছ আছে প্লাছ দিলোঁ ইয়াত কি থাকিব ৰুট থ্ৰী লিখিম কাৰণ ৱাই আমি কমত লৈছোঁ ইকুৱেল জিৰ' এতিয়া এই মানটো ৱাইৰ লগত থকা এই মানটো আমি সমান চিহ্নৰ খিপাৰে লৈ যাম কি হ'ব ইয়াত থাকিব ৱাই এই মানটো যদি সমান চিহ্নৰ খিপাৰে লৈ যাওঁ সমান চিহ্নৰ খিপা কি আছে জিৰ' আছে ইয়াত পূৰণ হৈ আছে গতিকে সিফালে গ'লে সমান স্থানৰ সিফালে গ'লে কি হ'ব আমি ইয়াত হৰণ হ'ব হৰণ যদি হয় শূণ্যৰ লগত যিকোনো সংখ্যা হৰণ হ'লে কি হ'ব জিৰ' হ'ব গতিকে আমি ৱাই ইকুৱেল জিৰ' লিখিব পাৰোঁ আমি ৱাইৰ মান কিমান পালোঁ জিৰ' পালোঁ এতিয়া আমি ৱাই ইকুৱেল জিৰ' আমি এক নম্বৰ বা দুই নম্বৰ বা তিনি নম্বৰ যিকোনো এটা সমীকৰণত পাতি আমি এক্সৰ মান উলিয়াব লাগিব কি হ'ব এতিয়া ইয়াত চোৱা ৱাই ইকুৱেল জিৰ' আমি যদি এক নং সমীকৰণতে পাতি দিওঁ কি হ'ব এক নং সমীকৰণত পাতি সমীকৰণত পাতি পাওঁ কি পাওঁ এক নং সমীকৰণত ৰুট টু এক্স ৰুট টু এক্স প্লাছ ৰুট থ্ৰী ৱাই ৰুট থ্ৰী লিখিলোঁ ইয়াৰ লগত ৱাই আছে ৱাইৰ মান কিমান হয় জিৰ' হয় গতিকে আমি জিৰ' পূৰণ কৰিলোঁ ইকুৱেল জিৰ' ৰুট টু এক্স ইয়াত চোৱা প্লাছ ৰুট থ্ৰী ইন টু জিৰ' যদি শূন্যৰ লগত পূৰণ হয় তেতিয়া কি হ'ব শূন্য হ'ব গতিকে আমি এই মানটো নিলিখিলেই হ'ল কি লিখিম ইকুৱেল জিৰ' বুলি এতিয়া আমি উলিয়াম এক্সৰ মান এক্স ইকুৱেল ৰুট টু কি হ'ব ইয়াত পূৰণ হৈ আছে এইফালে গ'লে হৰণ হ'ব শূন্যৰ লগত যদি ৰুট টু হৰণ হয় তেতিয়া কি হ'ব জিৰ' হ'ব আমি এক্সৰ মানো কিমান পালোঁ জিৰ' পালোঁ গতিকে আমি কি লিখিব পাৰোঁ এতেকে নিৰ্ণয় সমাধান নিৰ্ণয় সমাধান সমাধান দুটা কি পালোঁ এক্স ইকুৱেল জিৰ' পালোঁ আৰু ৱাই ইকুৱেল কিমান পালোঁ জিৰ' পালোঁ গতিকে আমি পাঁচ নং প্ৰশ্নৰ এন্সাৰ কি পালোঁ সমাধান এক্স ইকুৱেল জিৰ' আৰু ৱাই ইকুৱেল জিৰ' পালোঁ এতিয়া ছয় নং প্ৰশ্নটো হৈছে থ্ৰী এক্স বাই টু মাইনাছ ফাইভ ৱাই বাই থ্ৰী ইকুৱেল মাইনাছ টু এই দুটা সমীকৰণ দি আছে গতিকে আমি কি কৰিম চল্যুশ্যন সমীকৰণ দুটা হ'ল আমি লিখিম সমীকৰণ সমীকৰণ দুটা হল সমীকৰণ দুটা কি হয় ইয়াত দিয়াই আছে এটা আছে থ্ৰী এক্স বাই টু মাইনাছ ফাইভ ৱাই বাই থ্ৰী ইকুৱেল কিমান মাইনাছ টু ইয়াত চোৱা ইয়াত ভগ্নাংশ আছে ভগ্নাংশ আছে আৰু তলত কি আছে হৰ দুই আছে ইয়াত তিনি আছে আমি দুই আৰু তিনিৰ লখাগু উলিয়াব লাগিব দুই আৰু তিনিৰ লখাগু কিমান হয় ছয় হয় গতিকে আমি কি কৰিম ইয়াত তিনিওটা ৰাখিৰ লগত আমি ছয় পূৰণ কৰিম পূৰণ কৰিলে কি হ'ব থ্ৰী এক্স বাই টু ইন্টু ছিক্স ইয়াত মাইনাছ আছে মাইনাছ দিলোঁ ফাইভ ৱাই বাই থ্ৰী ইণ্টু ছিক্স ইয়াতো আমি ছয়ৰে পূৰণ কৰিলোঁ আৰু শেষত দুইৰ লগতো আমি ছয়ৰে পূৰণ কৰিম এতিয়া কি হ'ব দুই আৰু ছয় যদি আমি হৰণ কৰোঁ তেতিয়া কিমান বাৰ যাব তিনিবাৰ যাব তিনিৰে ছয় কিমান বাৰ যাব দুই বাৰ যাব থ্ৰী এক্স আৰু থ্ৰী পূৰণ হৈ আছে কিমান হ'ল নাইন এক্স মাইনাছ ফাইভ ৱাই আৰু টু পূৰণ হৈ আছে কিমান হ'ব টেন ৱাই আৰু ইফালে কি হ'ব মাইনাছ টু ইনটু ছিক্স হ'লে মাইনাছ টুৱেলভ আমি ইয়াক দিম তিনি নম্বৰ ইয়াত আমি এক নম্বৰ দিলোঁ প্ৰথমত দুই নম্বৰ দিলোঁ ইয়াত আমি দিম তিনি নম্বৰ এতিয়া আনটো সমীকৰণ কি আছে এক্স বাই থ্ৰী আৰু ইয়াত আমি লিখিলোঁ আৰু এক্স বাই থ্ৰী প্লাছ ৱাই বাই টু ইকুৱেল থাৰ্টিন বাই ছিক্স আমি কি চাব লাগিব এই ভগ্নাংশত হৰ কি কি আছে ইয়াত আছে থ্ৰী ইয়াত আছে টু ইয়াত আছে ছিক্স এতিয়া তিনি দুই আৰু ছয়ৰ আমি লখাগু ল'ব লাগিব লখাগু কিমান হ'ব ছয় হ'ব গতিকে আমি এই তিনিওটা ৰাখি কি কৰিম ছয়ৰে পূৰণ কৰিব লাগিব পূৰণ কৰিলে কি হ'ব এক্স বাই থ্ৰী ইণ্টু ছিক্স ইয়াত আমি ছয়ৰে পূৰণ কৰিলোঁ ৱাই বাই টু ইন টু ছিক্স ইয়াতো আমি ছয়ৰে পূৰণ কৰিম আৰু থাৰ্টিন বাই ছিক্স ইয়াতো আমি ছয়ৰে পূৰণ কৰিম এতিয়া ছয়ৰে পূৰণ কৰিলে কি হ'ব তিনি আৰু ছয় কিমান বাৰ যাব দুই বাৰ গ'ল দুইৰে ছয় কিমান বাৰ যাব তিনিবাৰ ছয় আৰু ছয় কেঞ্চেল হ'ল এতিয়া কি হ'ল এক্স আৰু টু আছে টু এক্স হ'ল প্লাছ ৱাই আৰু থ্ৰী হ'লে থ্ৰী ৱাই হ'ল ইকুৱেল ইয়াত কি আছে দুয়োটা ছয় কেঞ্চেল হৈছে গতিকে থাৰ্টিন থাকিল ইয়াক আমি দিলোঁ চাৰি নম্বৰ এতিয়া আমি এই সমীকৰণৰ পৰা এক্স বা ৱাইৰ মান উলিয়াব লাগিব আমি কেনেকৈ উলিয়াম যদি আমি ইয়াত টু এক্স লিখোঁ তেতিয়া কি হ'ব থাৰ্টিন মাইনাছ এই মানটো তেৰৰ পৰা বিয়োগ হ'ব থ্ৰী ৱাই এতিয়া যদি আমি এক্স উলিয়াওঁ তেতিয়া কি হ'ব এক্স ইকুৱেল থাৰ্টিন মাইনাছ থ্ৰী ৱাই বাই টু ইয়াক আমি পাঁচ নম্বৰ দিলোঁ এতিয়া এক্সৰ মান আমি পালোঁ থাৰ্টিন মাইনাছ থ্ৰী ৱাই বাই টু কোনটো সমীকৰণৰ পৰা পাইছোঁ আমি দ্বিতীয় সমীকৰণৰ পৰা পাইছোঁ গতিকে এই মানটো আমি এক নং সমীকৰণত পাতিব লাগিব এক্স ইকুৱেল থাৰ্টিন মাইনাছ থ্ৰী ৱাই বাই টু তিনি নং সমীকৰণত পাতি তিনি নং সমীকৰণত পাতি সমীকৰণ কি আছে নাইন এক্স মাইনাছ টেন ৱাই ইকুৱেল মাইনাছ টুৱেলভ কি হ'ব এতিয়া নাইন এক্স এক্স মানে হ'ল থাৰ্টিন মাইনাছ থ্ৰী ৱাই বাই টু মাইনাছ টেন ৱাই ইকুৱেল মাইনাছ টুৱেলভ এতিয়া আমি ইয়াক নৰে পূৰণ কৰিব লাগিব তলত আছে দুই তেৰ আৰু ন পূৰণ কৰিম তেৰ আৰু ন পূৰণ কৰিলে কিমান হ'ব এশ সোতৰ ইয়াত আমি লিখিম এশ সোতৰ মাইনাছ ন ন আৰু থ্ৰী ৱাই কিমান হ'ব টুৱেণ্টি চেভেন ৱাই মাইনাছ টেন ৱাই ইকুৱেল মাইনাছ টুৱেলভ তলত দুই লিখিম এশ সোতৰ মাইনাছ টুৱেণ্টি চেভেন ৱাই ইয়াক যদি মাইনাছ টেন ৱাই যদি আমি ইয়াত লিখিব লগা হয় কি হ'ব দুইৰ লগত এই মানটো পূৰণ হ'ব মাইনাছ টুৱেণ্টি ৱাই ইকুৱেল মাইনাছ টুৱেলভ এতিয়া তলত আমি দুই লিখিলোঁ ওৱান ওৱান চেভেন মাইনাছ টুৱেণ্টি চেভেন ৱাই মাইনাছ টুৱেণ্টি ৱাই ইয়ালৈ কিমান হ'ব মাইনাছ ফৰ্টি চেভেন ৱাই ইকুৱেল মাইনাছ টুৱেলভ এতিয়া আমি দুই সমান চিনৰ শিপালে গ'লে যদি লৈ যাওঁ তেতিয়া কি হ'ব ইয়াত হৰণ হৈ আছে পূৰণ হ'ব ওৱান ওৱান চেভেন মাইনাছ ফ'ৰ্টি চেভেন ৱাই ইকুৱেল মাইনাছ টুৱেণ্টি ফ'ৰ দুই আৰু মাইনাছ বাৰ পূৰণ কৰি ইয়াত লিখিলোঁ এতিয়া মাইনাছ ফ'ৰ্টি চেভেন ৱাই ইকুৱেল ইয়াত এশ সোতৰ আছে এশ সোতৰ যদি সমান চিহ্নৰ শিপাল লৈ যাওঁ কি হ'ব মাইনাছ হ'ব টুৱেণ্টি ফ'ৰ মাইনাছ এশ সোতৰ মাইনাছ ফৰ্টি চেভেন ৱাই ইকুৱেল মাইনাছ টুৱেণ্টি ফ'ৰ আৰু এশ সোতৰ আমি দুয়োটা মাইনাছ আছে গতিকে যোগ কৰিম যোগ কৰিলে কিমান হ'ব ওৱান ফিফটি ওৱান হ'ব ওৱান ফ'ৰ্টি ওৱান হ'ব ওৱান ফৰ্টি ওৱান ইয়াৰ আগত আমি মাইনাছ চিন্ধিম এতিয়া সমান চিহ্নৰ দুয়োফালে কি আছে মাইনাছ আছে গতিকে আমি কি কৰিম মাইনাছ কেঞ্চেল কৰি দিম ফৰ্টি চেভেন ৱাই ইকুৱেল কি হ'ব ওৱান ফৰ্টি ওৱান এতিয়া যদি আমি ৱাইৰ মান উলিয়াওঁ কি হ'ব ওৱান ফৰ্টি ওৱান বাই ফৰ্টি চেভেন কিমান বাৰ যাব ইয়াক আমি হৰণ কৰিলে তিনি হ'ব এনচাৰ ৱাইৰ মান আমি পালোঁ ৱাই ইকুৱেল থ্ৰী হ'ল এতিয়া ৱাইৰ মান আমি যিকোনো এটা সমীকৰণত পাতিম কি হ'ব ইয়াত চোৱা

মাইনাছ থাৰ্টি যদি সমান চেনৰ সিফালে যায় কি হ'ব প্লাছ হ'ব থাৰ্টি হ'ব ইয়াত আছে মাইনাছ টুৱেলভ আমি লিখিলোঁ এতিয়া নাইন এক্স ইকুৱেল কিমান হ'ব থাৰ্টিৰ পৰা আমি টুৱেলভ মাইনাছ কৰিলে হ'ব এইটিন এতিয়া আমি এক্স উলিয়াম এক্স কিমান হ'ব ন ইয়াত পূৰণ হৈ আছে এক্সৰ লগত ইয়াত আহিলে কি হ'ব হৰণ হ'ব ইকুৱেল কিমান হ'ল টু হ'ল গতিকে আমি এক্স আৰু ৱাইৰ মান পালোঁ গতিকে আমি কি লিখিম এতেকৈ নিৰ্ণয় সমাধান নিৰ্ণয় সমাধান সমাধান এক্স ইকুয়াল কি পালো টু পালো আর ওয়াই ইকুয়াল কি পালো থ্রি গতিকে আমি অ্যান্সার পালো আশা করছো তোমালোকে বুঝি পাইছা যদি বুঝতে কিনা অসুবিধা পাইছা তো কমেন্ট করে কবা থ্যাংক ইউ